যোৱা নিশা 8:30 বজাত গোপনীয়ভাৱে এটা সংবাদ পাওঁ যে ইয়াতে আদৰ্শ গাঁও শিলপুখুৰী আদৰ্শ গাঁৱত এঘৰ মানুহৰ তাত সন্দেহযুক্তভাৱে ড্ৰাগছ ৰাখি থৈছে বুলি খবৰ পাই অ'চি মিকিৰ বেটাক খবৰ দিওঁ। তাৰপিছত ওপৰ মহলক খবৰ দিওঁ। সেই মৰ্মে অ'চি মিকিৰ বেটা ষ্টাফ সহায় আৰু আই চি বুঢ়ীবজাৰ মোৰ ষ্টাফসহ গৈ শিলপুখুৰী আদৰ্শ গাঁৱৰ মমতাজ বেগম স্বামী মৃত হাফিজুদ্দিন আৰু তেওঁৰ ল'ৰাৰ ঘৰত তালাচী চলাই সন্দেহযুক্ত 7টা বাকচত ভৰ্তি ড্ৰাগছ পোৱা যায় আৰু এটা ছাতা টেমাতো ড্ৰাগছ পোৱা যায়। 7টা চাবোনৰ বক্স ভৰ্তি ড্ৰাগছ আৰু ছাতা টেমাৰ ড্ৰাগছ টোটেল ৱেট 94 গ্ৰাম, লগতে টকা পোৱা গৈছে 20,100 টকা, এখন মটৰচাইকেল আৰু 2টা মোবাইল ছেট আমি সাক্ষীৰ সাক্ষাতত জব্দ কৰোঁ। এই বিষয়ে আমি উচ্চতম কৰ্তৃপক্ষক অৱগত কৰিছোঁ। সেই মৰ্মে 2টা আসামীকে আমি কৰাত্ত কৰি অধিক সোধপোছৰ বাবে তদন্ত অব্যাহত আছে। মাতৃ আৰু পুত্ৰ একেলগে ব্যৱসায় কৰি আছে। আজি কেইবাদিনৰ পৰা সংবাদ পাইছিলোঁ, যোৱাকালি ঘৰতে তেওঁ তালাচী চল অৱস্থাত ঘৰতে পোৱা হয় উক্ত ড্ৰাগছখিনি। বৰ্তমান তেওঁলোকক মিকিৰবেটা থানালৈ প্ৰেৰণ কৰা হৈছে অধিক সোধপোছৰ বাবে। তাৰপিছত নিয়ম অনুসাৰে ব্যৱস্থা লোৱা হ'ব। কিমান ড্ৰাগছ এতিয়া বৰ্তমানলৈকে আপোনালোকে ধৰিব সক্ষম হৈছে? এতিয়ালৈ মিনিমাম 32টামান বাকচ উদ্ধাৰ কৰা হৈছে আজি 10 মাহত। আৰু কিবা বেলেগ ড্ৰাগছ বহুত যিবিলাকে ব্যৱসায় কৰি আছে তেওঁলোকক ধৰ যাৰ ঘৰত পাইছোঁ ড্ৰাগছ তেওঁলোকক ধৰ গ্ৰেপ্তাৰ কৰি আমি জেল হাজতলৈ পঠাইছোঁ। এলেকাটো ড্ৰাগছমুক্ত কৰিবলৈ বহুত চেষ্টা অব্যাহত আছে, চেষ্টা কৰি আছোঁ। ওপৰ মহলেও এইটো বিষয়ে গুৰুত্ব দিছে, কাৰণ এইটো এটা মাৰাত্মক বস্তু। কোনোবাই ধৰ টকা ঘটি আছে আৰু কাৰোবাৰ ল'ৰা ছোৱালী বৰবাদ কৰি আছে, সেয়ে আমি ইয়াত কঠোৰ পদক্ষেপ ল'ব লাগিব যে ড্ৰাগছমুক্ত আমি ভাৰতবৰ্ষ গঢ়ি তুলিব লাগিব। পৰৱৰ্তী পদক্ষেপ মানে এইটো ড্ৰাগছ মানে উৎখাতে কৰিব লাগিব, এই এলেকাৰ পৰা উৎখাত কৰিব লাগিব। আমাৰ অসম এখন ড্ৰাগছমুক্ত অসম হ'ব লাগিব। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে ড্ৰাগছমুক্ত ভাৰতবৰ্ষ গঢ়িব লাগিব, আমি সকলোৱে এইটো মিলি কৰিব লাগিব। কাৰণ জনসাধাৰণেও আমাক খবৰ দিয়ে, কিছুমানে আৰু দিব লাগিব যে পুলিচে প্ৰতিটো ঘৰতে ধৰ কোনে ড্ৰাগছ খায় কোনে বিক্ৰী কৰে সকলোখিনি তথ্য লোৱাটো অসম্ভৱ, সেয়ে জনসাধাৰণে এইবিলাকত সহায় সহযোগ আগবঢ়াব লাগে, তেতিয়া আমাৰ বহুখিনি মানে কাম আগবাঢ়ি যায়। আমি মোৰ ফালৰ পৰা সেইটোৱে জনসাধাৰণক এটা আহ্বান জনাওঁ, অনুৰোধ কৰিছোঁ, কোনে ড্ৰাগছ খায় কোনে বিক্ৰী কৰে কোনোবাই যদি সংবাদ পায় মোক বা আমাৰ ওপৰ মহলক ফোনযোগে জনালেও বা অৱগত কৰিলে আমি সেইটো অতি সোনকালে আমি মানে পদক্ষেপ ল'বলৈ সহজ হয়। সেইখিনি যাতে জনসাধাৰণে আমাক সহায় সহযোগিতা কৰে তাৰ বাবে মই প্ৰাৰ্থনা জনাইছোঁ।